हेलो फ्रेंड्स, मोर नाम आतिकुल इस्लाम और आपनलोगे चाहिए आपनलोगर यूट्यूब चैनल स्मार्ट सर्विस। फ्रेंड्स, आज आपनलोगक देखाबो गयेछो 3BHK फुल फार्निश फ्लेट एटा और जीटु फ्लेट आछे फ्रेंड्स गुवाहाटीर हातिगाव एरियात और ए फ्लेट टू सेल करा हबो। फ्रेंड्स, खूब धुनिया फुल्ली फार्निश फ्लेट है और खूब धुनिया फ्लेट है। फ्रेंड्स, ভিডিওটো শেষলৈ চাই থাকিব। ফ্রেন্ডস, আপোনালোকে যদি প্রথম আহিছে এই চ্যানেলটোত, চ্যানেলটো সাবস্ক্রাইব কৰি লব আৰু কাষতে থকা বেল আইকন বাটনটো ক্লিক কৰি দিব। ফ্রেন্ডস, আৰু ভিডিওটো এটা লাইক কৰি দিব তেনেকুৱা নতুন নতুন ভিডিও চাবলৈ। ফ্রেন্ডস, এটো খুব ধুনীয়া ফ্লেট হয় আৰু লিফ চিফ গোটেইখিনি আছে, গাড়ী পার্কিং আছে। সো ফ্রেন্ডস, চাই থাকক আপোনালোকে কমপ্লিট ভিডিওটো আৰু আপোনালোকে কিবা প্রশ্ন থাকিলে আমাক কমেন্ট বক্সত জনাব পাৰে, মই 99% কমেন্টৰ রিপ্লাই দি থাকো। ফ্রেন্ডস, ডেসক্রিপশনত আমাৰ কন্টেক্ট নম্বৰ আছে, আপোনালোকে আমাক ফোন কৰিব পাৰে, হোৱাটছআপ কৰিব পাৰে। ফ্রেন্ডস, চাই থাকক কমপ্লিট ভিডিওটো আৰু এই ফ্লেটটো কিনিবলৈ কিছুমান প্ৰচেছ আছে। ফ্ৰেণ্ডছ, আৰু ফ্লেটটোৰ প্ৰাইচ মই ডিস্ক্ৰিপশ্যনত দি দিম, আপোনালোকে ডিস্ক্ৰিপশ্যনত চাই ল'ব।